সবকা সুজিকা চ্যানেলে স্বাগত জানাই আৰু খুবই ইম্পর্টেন্ট ভিডিও এটা লৈ আহিছো। যিসকল আছে আই টি আই কৰিম বা আই টি আই এডমিশন হ'ম বুলি ভাবিছে তেখেতসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ হ'ব এইটো ভিডিঅ', সেইটো কাৰণে শেষলৈকে চোৱা, স্কিপ নকৰাকৈ। আৰু প্ৰথমবাৰৰ যিসকল আছে মোৰ চেনেলত ভিজিট কৰিছে তেখেতসকলক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষৰ বেল আইকনটো প্ৰেছ কৰি দিবা যাতে সময়মতে তোমালোকে আপডেট পাই থাকা। তেনেহ'লে দিনকৈ ভিডিঅ' আৰম্ভ কৰিছোঁ। তো বন্ধুসকল, যিসকল আছিলে আই টি আই এডমিশ্যন ল'ম বুলি ভাবিছে তেখেতসকলৰ এইটো কনফিউজ হৈ থাকে যে কোনটো ট্ৰেড পঢ়িলে ভাল হয়। তো সেইটো কাৰণে মই প্ৰতিটো ট্ৰেডৰ বিষয়ে যিমান পাৰোঁ মই অসমীয়াত অলপ এক্সপ্লেইন কৰিব চেষ্টা কৰিছোঁ। মই অলৰেডি ডিটেইল আৰু ৱেল্ডাৰ ওপৰতো মই ভিডিঅ' বনাই থৈছোঁ, তোমালোকে ডেছক্ৰিপশ্যনত লিংক পাই যাবা, তাৰপৰা তোমালোকে সেই ট্ৰেডসমূহৰ বিষয়েও জানিব পাৰা। তো আজি ট্ৰেডটো হৈছে ইলেক্ট্ৰিচিয়ান ট্ৰেড। তোমালোকে ইলেক্ট্ৰিচিয়ানৰ বিষয়ে জানা, এজন ইলেক্ট্ৰিচিয়ানে কি কি কাম কৰে? তো সেইটো কাৰণে মই বিশেষ সেইটো বিষয়ত নকওঁ। তো ইলেক্ট্ৰিচিয়ানৰ বিষয়ে তোমালোকে থুলমূল আভাসটো জানা। তো ইলেক্ট্ৰিচিয়ান ট্ৰেডটো তোমালোকক কিমান দিন পঢ়িব লাগিব সেইটো কথা মই প্ৰথমে ক'ব খুজিছোঁ। এই ইলেক্ট্ৰিচিয়ান ট্ৰেডটো তোমালোকৰ 2 ইয়াৰ্ছ পঢ়িব লাগিব। তো এই তোমালোকে 2023 এডমিশ্যন লোৱা 24-25 মানে দুবছৰত তোমালোকে পাছ আউট হৈ যাবা। তাৰ পাছ আউট হ'বা, তাৰপিছত তোমালোকৰ এই ট্ৰেডটো পঢ়িবলৈ এলিজিবিলিটি কিমান লাগিব? তোমালোকে চিম্পল মেট্ৰিক পাছ হৈ তোমালোকে এই ট্ৰেডটোৰ কাৰণে এপ্লাই কৰিব লাগিব, এপ্লাই কৰিব পাৰিবা। তাৰপিছত তোমালোকৰ আহিলে ফিজৰ কথা, এডমিশ্যন ফিজ। তোমালোকে যদি গভৰ্ণমেণ্ট আই টি আই যদি এই ইলেক্ট্ৰিচিয়ান ট্ৰেডটো এডমিশ্যন লোৱা তেনেহ'লে তোমালোকৰ 3,000 মেক্সিমাম 3,500 মেক্সিমাম 2 ইয়াৰ্ছৰ খৰচ হ'ব। এনেই বেলেগ খৰচ নহয়, তোমালোকৰ এডমিশ্যন দিয়া টাইমতে খৰচ হ'ব, তাৰপিছত এক্সট্ৰা ইমান খৰচ নহয়, বুক চুকছৰ কাৰণে তোমালোকৰ এক্সট্ৰা খৰচ হ'ব, কিন্তু বেলেগ একো তেনেকুৱা বেছি খৰচ নহয়। কিন্তু যদি তোমালোকে প্ৰাইভেট আই টি আই তোমালোকে এডমিশ্যন লোৱা তেনেহ'লে তোমালোকৰ 40-50,000 তোমালোকৰ আৰামছে তোমাৰ লাগি যাব, কাৰণ তাত এডমিশ্যনে বহুত হয়, তাৰপিছত মান্থলি আছে। সেইটো কাৰণে তোমালোকৰ প্ৰাইভেট আই টি আইতকৈ গভৰ্ণমেণ্ট আই টি আই এডমিশ্যন লোৱাটো বেছি সুবিধা হয়, তোমালোকৰ পইচা পাতিৰ ক্ষেত্ৰত অলপ কম হয়, ৰেহাই পোৱা যায় সেইটো কাৰণে। তাৰপিছত তোমালোকৰ গভৰ্ণমেণ্ট আই টি আই তোমালোকৰ গম পালা। তাৰপৰা চাৰ্টিফিকেটত তোমালোকে NCBTখন ল'লে বেছি ভাল হয় SCBTতকৈ। তোমালোকে 2খন চাৰ্টিফিকেটে তোমালোকে পঢ়িবলৈ পাবা, আৰু বিশেষ কথা ইলেক্ট্ৰিচিয়ানটো তোমালোকৰ চবতে তোমালোকে পাবা, প্ৰাইভেট আই টি আইটো পাবা, গভৰ্ণমেণ্টে চব গভৰ্ণমেণ্ট আই টি আই তোমালোকে ইলেক্ট্ৰিচিয়ান ট্ৰেডটো থকা দেখা যায়। তো সেইটো কথা হৈ গৈছে। আৰু এই ইলেক্ট্ৰিচিয়ান ট্ৰেডটো পঢ়াৰ পিছত তোমালোকৰ কি হ'ব, এপেণ্ডিচিপ কাটিব পাৰিবা। এপেণ্ডিচিপ তোমালোকে APDCLত পাৰিবা অসমৰ, তাৰপৰা ইলেক্ট্ৰিচিয়ান ডিপাৰ্টমেণ্টত পাৰিবা, লগতে তোমালোকৰ ONGC ৰেলৱে তেনে আৰু যি চব ডিপাৰ্টমেণ্টে তোমালোকৰ দেখিছা। আৰু আজিকালি ডিফেন্সলৈ তোমালোকৰ ইলেক্ট্ৰিচিয়ানৰ তোমালোকৰ ট্ৰেড পেণ্ডত বিচৰা হয় তেনেকুৱা তোমালোকে পাই থাকিবা। আৰু য'ত এপেণ্ডিচিপ তোমালোকৰ ওলায় তাতে তোমালোকৰ জবো ওলাব, তেনেকুৱা চিন্তা কৰিব নালাগে। ইলেক্ট্ৰিচিয়ান ট্ৰেডটো তোমালোকৰ এভাৰগ্ৰীণ ট্ৰেড হয়, তো সেইটো কাৰণে তাত তোমালোকৰ ভেকেঞ্চি আহি থাকে চব ডিপাৰ্টমেণ্টৰ ফালৰ পৰা। তোমালোকে এপ্লাই কৰিব পাৰা, এপেণ্ডিচিপৰ কাৰণেও কৰিব পাৰা বা জবৰ কাৰণেও কৰিব পাৰা। আৰু যদি তোমালোকে ভাবা যে মই জবৰ কাৰণে জব পোৱা নাই, এপেণ্ডিচিপ পোৱা নাই, তো নিজেও তোমালোকে কৰি খাব পাৰিবা, কিয়নো ইলেক্ট্ৰিচিয়ান তোমালোকে জানাই 10-15 মিনিটৰ কামৰ তোমালোকৰ 1,000 টকা লৈ যাব পাৰে আৰামছে। তোমালোকে যদি ভাল যে কামটো শিকি লোৱা ইলেক্ট্ৰিচিয়ানটো, তো তেনেহ'লে তোমালোকৰ ইলেক্ট্ৰিচিয়ানটোৰ বিষয়ে গম পালা। আৰু যদি কিবা জানিবলগীয়া আছে কমেণ্টছ কৰিবা। আৰু এই ট্ৰেডটো যদি তোমালোকে পঢ়িবলৈ হয় তেনেহ'লে জানা আই টি আই মেট্ৰিকৰ পাৰ্চেণ্টেজটো বহুত ভাল লাগে। তো এই ট্ৰেডটোৰ কাৰণে মিনিমাম তোমালোকে 70%ৰ ওপৰত থাকিলে, তো জেনেৰেল কেটেগৰী কাৰণেতো 75%ৰ ওপৰত থাকিলে পোৱা চান্সটো প্ৰথম, ফাৰ্ষ্ট, ছেকেণ্ড, থাৰ্ড উজু হয় গভৰ্ণমেণ্ট আই টি আই। কিন্তু আণ্ডাৰ এম চি দিলে তোমালোকৰ অলপ সহজ হ'ব। আণ্ডাৰ এম চি দিলে তোমালোকৰ 60%ৰ সকলেও পাই যোৱা চান্স থাকে ইলেক্ট্ৰিচিয়ান ট্ৰেডটো ভাল এখন আই টি আইত। তো ইমানেই আছিলে, যদি ভিডিঅ' চাই ভাল চাই লাইক কৰিবা, লোকসকলক শ্বেয়াৰ কৰি দিবা, আৰু তোমালোকে যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবা বুলি আশা থাকিলে আজিলৈ আহিছোঁ। ধন্যবাদ।